নমস্কাৰ বন্ধু বান্ধৱীসকল, অন্য এটা নতুন ৰেচিপিলৈ মই নিভাই আপোনালোকক নিভা ভিলেজ ৰেচিপিলৈ স্বাগতম জনাইছোঁ। গতিকে আহক আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এই ৰেচিপিটোৰ কাৰণে মই মাংস লৈছোঁ 350 গ্ৰাম। মই লৈছোঁ 2টা বিলাহী, 4টা সৰু সৰু আলু, এটুকুৰা আদা আৰু 3টা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। মনত ৰাখিব, বহুতে সদায় নিমখ অকণমান ব্যৱহাৰ কৰিব। আমি ধুনীয়াকৈ মাংসখিনি ধুই লৈছোঁ। এতিয়া চাওক, আমাৰ মাংসখিনি ধোৱা হৈ গ'ল। আজি আমি মাংসখিনি জুইত বনাম। অকণমান তেল দিছোঁ। আমাৰ তেল গৰম হৈ গ'ল। এতিয়া আমি ইয়াত এটুকুৰা লং আৰু এটা ডালচেনি দিছোঁ। আমি আগতে কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ। আমি বটি থোৱা আদা নহৰুখিনি দি দিলোঁ। পিঁয়াজখিনি ভালকৈ ভাজি ল'ব লাগিব। আগতে কাটি থোৱা বিলাহীখিনি আমি এতিয়া দি দিব লাগিব। প্ৰয়োজন অনুসৰি ইয়াত আধা চামুচ হালধি পাউডাৰ ব্যৱহাৰ কৰিছোঁ। সোৱাদ অনুযায়ী দিব। ধনিয়া পাউডাৰ, আধা চামুচ গৰম মছলা, কাশ্মীৰী জলকীয়াৰ গুড়ি। এতিয়া আমি এইখিনি ভালকৈ মিক্স কৰি দিছোঁ। আমি 10 মিনিটমানৰ কাৰণে এতিয়া মাংসখিনি ভাজি ল'ম। এতিয়া আমি কাটি থোৱা আলুখিনি ইয়াত দি দিছোঁ। এতিয়া এবাৰ মিক্স কৰি দিব লাগিব। আমি এতিয়া মাংসৰ আঞ্জাখনত অকণমান পানী ব্যৱহাৰ কৰিছোঁ। আমি বৰ বেছি পানী দিয়া নাই। আপোনালোকে পানী প্ৰয়োজন অনুসাৰে দিব। এতিয়া আকৌ 10 মিনিটমানৰ কাৰণে এখন ঢাকনিৰে ঢাকি দিছোঁ। 10 মিনিটৰ পাছত আমাৰ আঞ্জাখন চাওকচোন, ইয়াৰ কালাৰ কিমান সুন্দৰ হৈছে। এয়া চাওক, আমাৰ আলু ধুনীয়াকৈ সিজি গ'ল। আমি আঞ্জাখন গ্ৰেভি কৰিছোঁ, সেইটো কাৰণে বৰ বেছি পানী ব্যৱহাৰ কৰা নাই। আপোনালোকে যদি ভাবে ব্যৱহাৰ কৰিম বুলি কৰিব পাৰে।